মই পাৰ্থপ্ৰতিম বৰা উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ যি ৰায়লুং চেতিয়া গাঁও পথাৰ আছে সেই পথাৰৰ সম্পূৰ্ণ সোঁমাজত যিহেতু মাজভাগত মই যিহেতু উপস্থিত আছোঁ যে কি আমি প্ৰায় 2-3 ঘণ্টা সময় আমি এজোপা গছ সেই গছজোপা বিচাৰি সম্পূৰ্ণ চলাফ কৰি ফুৰিছিলোঁ গোটেই পথাৰে পথাৰে ঘূৰি ফুৰিছিলোঁ 20-25 বিঘা 30 বিঘাতকৈ অধিক হ'ব পাৰে আমি এজোপা গছ বিচাৰি আমি ঘূৰি ফুৰিছিলোঁ মই মোৰ সহযোগী পৰশমণিক মই দেখাবলৈ কম পোনপ্ৰথমতে এই গছজোপা চাওক আপোনালোকে দৰ্শকসকল এই গছজোপা বিচাৰি আমি প্ৰায় 4-3 ঘণ্টা সময় আমি বিচাৰি সম্পূৰ্ণ পথাৰখন আমি বিচাৰি চলাফ কৰি ফুৰিছিলোঁ যিহেতু এজোপা গছ বুলি আমি গম পাওঁ যে সেই গছজোপাৰ লগতে এটা সদ্যজাত শিশুৰ যি মৃতদেহ পৰি আছে বুলি আমি গম পাইছিলোঁ সেই মৃতদেহ বিচাৰি আমি সম্পূৰ্ণ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট দেখাবলৈ বিচাৰিছোঁ আপোনালোকক দৰ্শকসকলক যে আমি দেখাব এতিয়া মই যদি দেখাবলৈ যদি আপোনালোকৰ যদি সেই শিশুটো যদি জীৱিত অৱস্থাত থাকিলেহেঁতেন মই আপোনালোকক নিশ্চয় দেখাব পাৰিলোহেঁতেন যিহেতু শিশুটিৰ এটা মৃতদেহ এই মৃতদেহটো আমি আপোনালোকক দেখাবলৈ আমি অপাৰক যিহেতু আমাৰ কিছুমান নীতি নিয়ম আছে আমাৰ বাধ্যবাধকতা আছে যিহেতু সেইবাবে মই আপোনালোকক মই এই সদ্যজাত শিশুটিৰ মই মৃতদেহ মই আজি আপোনালোকক দেখাব নোৱাৰোঁ যিহেতু মই আকৌ কৈছোঁ যে কি চাওক এই গছজোপা বিচাৰি আমি বিঘা বিঘা মাটি আমি 30-40 বিঘা মাটি আমি সম্পূৰ্ণ পথাৰে পথাৰে খোজকাঢ়ি আহি আমি আহি এই গন্তব্য যিটো আমাৰ লক্ষ্যস্থান সেই লক্ষ্যস্থানত বৰ্তমান আহি উপস্থিত হৈছোঁহি যিহেতু আমাৰ যি ৰায়লুং চেতিয়া গাঁৱৰ যিজন গাঁওবুঢ়া আছে মানস চেতিয়াৰ যি ভাষ্য সেই ভাষ্যৰ ভিত্তিত আমি আহি আহি এই গছজোপা আমি বিচাৰি পাইছোঁহি যে আমাৰ যি স্থানীয় যি আৰক্ষী আছে আৰক্ষী চেৰেকাপ আৰক্ষী যিহেতু কণ্টেইনমেণ্ট জ'নত আছে তথাপিও তেওঁলোকৰ লগত মই যোগাযোগ কৰি আছিলোঁ আৰক্ষী বিষয়াসকলৰ লগত আমি যোগাযোগ কৰি আছোঁ যে তেখেতলোকে আমাৰ লগত সম্পূৰ্ণ যোগাযোগত আছে যে কি সুধি আছে যে কোন জেগাত কোন ঠাইত এতিয়া ময়ো সম্পূৰ্ণ ক'বলৈ আমাৰ দিগবিদিক হেৰুৱাই পেলোৱাৰ দৰে এটা পৰিস্থিতি সৃষ্টি হৈছে যে কি মই পৰশমণি বৰুৱাক মোৰ সহযোগীক মই দেখাবলৈ গৈছোঁ আমি এখন পথাৰৰ মাজত আছোঁ যিহেতু আমি এতিয়া বৰ্তমান আমাৰ যি মোবাইলৰ যি কেমেৰা লেন্সত আমাৰ যি লাইট আছে সেই লাইটৰ জৰিয়তে আমি দেখাব বিচাৰিছোঁ যে কি চাওক আপোনালোকে এইজোপা গছেই হ'ল সেই গছজোপা আমি যি গছজোপা বিচাৰি আজি সম্পূৰ্ণ দিনটো আমি ইয়াত বিচাৰি ঘূৰি ফুৰিছিলোঁ এটা ৰাতি দিনৰ দিনটো যি চাঞ্চল্য সৃষ্টি হৈছিলে যে এজোপা গছৰ লগত এটা সদ্যজাত শিশুৰ যি মৃতদেহ পৰি আছে বুলি আমি গম পাইছিলোঁ অন্তিম সময়ত আমি আহি আহি এই গছজোপা তল পাইছোঁহি যে কি আমিতো আগৰো কৈছোঁ যে কি আমি এই মৃতদেহটো আমি দেখাব নোৱাৰোঁ যিহেতু আমাৰ কিছুমান বাধ্যবাধকতা আছে চাওকচোন আপোনালোকক মই দেখাব বিচাৰিছোঁ এই গছজোপাৰ তলতে এটা সদ্যজাত এটা শিশুৰ মৃতদেহ পৰি আছে সম্পূৰ্ণ মানৱ জাতিক লজ্জানত কৰা বুলি ক'ব লাগিব সম্পূৰ্ণ মানৱ জাতিক লজ্জানত কৰা এটা বিষয় যি বিষয়টো এটা সদ্যজাত শিশুক কেনেধৰণে আমি ইয়াত মাক হওক বা পিতৃ মাতৃয়ে কেনেধৰণে আমি ইয়াত পেলাব পাৰিলে এই প্ৰশ্ন ৰাইজলৈ মই পঠিয়ালোঁ পাৰ্থপ্ৰতিম বৰাৰ লগতে মোৰ সহযোগী পৰশমণি আছোঁ আপোনালোকে চাওক আপোনালোকে এইফালে দেখাইছোঁ পৰশমণি মই দেখাবলৈ কৈছোঁ যে কি চাওক এয়া এখন পথাৰ যি বিশাল পথাৰৰ সোঁমাজত আমি যিহেতু উপস্থিত আছোঁ প্ৰায় 2 ঘণ্টাৰ অন্তত আমি আহি আহি এই স্থানত আমি উপস্থিত হৈছোঁহি এই গছজোপাই মেইন গছ যি গছজোপাই সম্পূৰ্ণ দিনটো চাঞ্চল্য সৃষ্টি কৰি আছিলে যে কি সম্পূৰ্ণ হাঁহচৰা অঞ্চলতে যে এজোপা গছ পথাৰৰ মাজত এজোপা গছ যি গছজোপাৰ তলতে এটা সদ্যজাত শিশুৰ উৱলি যোৱা মৃতদেহ আমি প্ৰত্যক্ষ কৰিছোঁ বৰ্তমান আমি গাঁওবুঢ়াৰ লগতো কথা পাতিছোঁ আৰক্ষীও আহি আছোঁ বুলি কৈছে পৰৱৰ্তী সময়ত দেখা যাওক তেখেতলোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে পৰশমণিৰ সৈতে মই পাৰ্থপ্ৰতিম বৰুৱা।